নমস্কার বন্ধুসকল, মায়া হল চেনেলটোলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি মই আপোনালোকলৈ লৈ আনিছোঁ ফেটফুল ঠাৰিৰ সৈতে ঘৰতে জুই তাপত শুকোৱা শুকান মাছৰ এটা ৰেচিপি। মাছ কেনেকৈনো শুকুৱাইছিলোঁ আপোনালোকে জানিব বিচাৰিলে কমেণ্ট কৰি জনাব, তেতিয়া মই অন্য এটা ভিডিঅ'ত দেখুৱাবলৈ চেষ্টা কৰিম। তেন্তে বলক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু শেষলৈকে চাই থাকিব বলক। ৰেচিপিটোৰ বাবে মই লৈছোঁ ভেটফুল ঠাৰি এমুঠি। আগৰ অন্য এটা ভিডিঅ'ত দিয়া আছে কেনেকৈ গুচাই লৈছিলোঁ, চাই ল'ব পাৰিব যদি চোৱা নাই। আৰু নৰসিংহ কোমলীয়া পাত কেইটামান লৈছোঁ, মচুৰ আৰু কাবুলী বুট কেইটামান তিয়াই থৈ ধুই লৈছোঁ, শুকান মাছ কেইটামান, পিঁয়াজ নহৰু জালুক জলকীয়া পাঁচফোৰণ কেইটামান লৈছোঁ। এতিয়া ভেটফুলৰ ঠাৰিখিনি সৰু সৰুকৈ কাটি ল'ম। ইমান জোখতে কাটিব। এয়া হৈ গ'ল, নৰসিংহ পাতকেইটাও কাটি দিছোঁ, হৈ গ'ল। নহৰু জালুকখিনিও পিচি ল'লোঁ, জলকীয়াখিনি বেলেগকৈ পিচি ল'লোঁ। এতিয়া কেৰাহীত তেল দি গৰম হোৱাত ইয়াতে হালধি নিমখ জোখমতে দি দিছোঁ আৰু ইয়াতে পিঁয়াজ নহৰু পাঁচফোৰণ জালুকৰ পেষ্টখিনি দি দিম। অকণমান ভাজি লোৱা পাছত ইয়াতে মচুৰ আৰু বুটখিনি দি ভালদৰে লৰাই 2-3 মিনিটমান ঢাকি দিম। 2-3 মিনিটৰ পাছত আকৌ অলপ লৰাই দি ইয়াতে ভেটফুলৰ ঠাৰি আৰু নৰসিংহ পাতখিনি দি দিম। এইদৰে দি অলপ লৰাই ঢাকি দিব আৰু গেছৰ জুইডাল মিডিয়াম ফ্লেমত ৰাখি ল'ব। 3 মিনিটমান ভাজি লোৱাৰ পাছত ভেটফুলৰ ঠাৰিখিনি আধা সিজা হৈ গৈছে আৰু এতিয়া আমি ইয়াতে গোটেইখিনি তল যোৱা জোখত গৰম পানী দি দিম। পানী দি ভালদৰে লৰাই দিব আৰু ইয়াতে পানী দিয়াৰ পাছত জলকীয়া পেষ্টখিনি দি দিব আৰু অকণমান উতলোতেই শুকান মাছখিনি দি দিম। এইটো শুকান মাছত অলপো গোন্ধ নোলায় আৰু ঘৰতে নিজে প্ৰস্তুত কৰাৰ কাৰণে খাবলৈ বহুত টেষ্টি হয়। মাছ দিয়াৰ পাছত প্ৰায় 5-6 মিনিটমান ঢাকি দিয়াৰ পাছতে আমাৰ ভেটফুল ঠাৰিৰ আঞ্জাখন খাবলৈ ৰেডি হৈ যায়। এয়া চাওক, সকলোবোৰ সিজি গৈছে আৰু আমাৰ শুকান মাছৰ ভেটফুল ঠাৰিৰ তৰকাৰী খাবলৈ প্ৰস্তুত হৈ গ'ল। তেন্তে বন্ধুসকল, ৰেচিপিটো নিশ্চয় ভাল লাগিল নহয়নে? কমেণ্ট কৰি জনাব নাপাহৰিব আৰু ভিডিঅ'টো লাইক কৰি দিব। আপুনি যদি মোৰ ভিডিঅ' প্ৰথমবাৰলৈ চাই আছে তেন্তে এনেধৰণৰ থলুৱা ৰেচিপিবোৰ পাই থাকিবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ ইমানেই, ধন্যবাদ।